Welcome to Ambition Coaching Classes. Aji video ami sam amar junto amar series choli ase previous years of question paper 2014 sonor pora ama 2021 sonor loike ama jiman exams hoy goise thik ase tare question paper amar eta series choli ase aru tare amar mathematics sections already amar dia hoise to etu hol amar gk thik ase to etu hol amar gk part 2 class aru part 1 class to amar description box ot dia ase to etu hol amar part 2 class तो आहोक आरंभ करूँ आजे क्लास तो सॉफ्ट एक नंबर जहाँ से जे विच ऑफ द फॉलोइंग इज अ वर्ल्ड हेरिटेज साइट इन इंडिया तो तोरो टामा जुम्मे किन्हों ऑप्शंस दिया से तो यार पर आमर कुन तो आमर वर्ल्ड हेरिटेज साइट होए तो यार हुड़ा आंसर तो होगा आमर काजीरंगा नेशनल पार्क ठीक है से আৰু কাজিৰঙা নেশ্যনেল পাৰ্কক আমাৰ ৱৰ্ল্ড হেৰিটেজ চাইট বুলি কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে তো এটো ডিক্লেয়াৰ কৰা হৈছিলে আমাৰ 1985ত ঠিক আছে 1985ত আমাৰ ডিক্লেয়াৰ কৰা হৈছিলে ৱৰ্ল্ড হেৰিটেজ চাইট বুলি কেনে কাজিৰঙা নেশ্যনেল পাৰ্কক আৰু যদি আমি টোটেল এৰিয়া চাবলৈ যাওঁ তেনেহলে 430 স্কোৱাৰ কিলোমিটাৰ ঠিক আছে টোটেল এৰিয়া আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ তো ইয়াৰ আমাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ তাৰপাছত চক দুই নম্বৰত দিয়া আছে যে হাউ মেনি লোকসভা ছিটছ আৰ দিয়াৰ ফৰ আসাম তো আমাৰ অসমত লোকসভাৰ আমাৰ কেইখন ছিট আছে তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আমাৰ 14 ঠিক আছে অপশ্যন নম্বৰ চি আৰু ৰাজ্যসভাত আমাৰ ছিট আছে 7টা ঠিক আছে তাৰপাছত চক তিনি নম্বৰত দিয়া আছে আমাৰ যে লিপকা ইজ এ ট্ৰাইব অফ তো লিপকা আমাৰ কোনখন ষ্টেটৰ আমাৰ ট্ৰাইব হয় তো এইটো হয় আমাৰ ছিকিম ষ্টেটৰ ঠিক আছে ছিকিম ষ্টেটৰ আমাৰ ট্ৰাইব হয় লিপকা অপশ্যন নম্বৰ বি তাৰপাছত চাওক চাৰি নম্বৰ দিয়া আছে যে হোৱাট ইজ দ্য পাৰ্লিয়ামেণ্ট অফ ৰাছিয়া কল্ড তো ৰাছিয়াৰ যোনটো আমাৰ পাৰ্লিয়ামেণ্ট আছে তো সেই পাৰ্লিয়ামেণ্টটোক আমাৰ কি বুলি কোৱা হয় মানে ৰাছিয়াৰ পাৰ্লিয়ামেণ্টক কি বুলি কোৱা হয় তো এইটো কোৱা হয় আমাৰ ডুমা ঠিক আছে অপশ্যন নম্বৰ এ আৰু যদি আমি ৰাছিয়াৰ কেপিটেল চাবলৈ যাওঁ তেনেহ'লে ৰাছিয়াৰ কেপিটেল হ'ল মস্কো ঠিক আছে ৰাছিয়াৰ কেপিটেল হ'ল আমাৰ মস্কো আৰু ৰাছিয়াৰ পাৰ্লিয়ামেণ্টক আমাৰ ডুমা বুলি কোৱা হয় তাৰপাছত চাওক পাঁচ নম্বৰত দিয়া আছে যে উইচ অফ দ্য ফলোয়িং ইজ দ্য ডেট ফৰ অবজাৰ্ভিং হিৰোশিমা ডে তো আমাৰ হিৰোশিমা ডে আমাৰ কেতিয়া অবজাৰ্ভ কৰা হয় তো এইটো কৰা হয় আমাৰ 6th আগষ্টত ঠিক আছে 6th আগষ্টত আমাৰ হিৰোশিমা ডে আমাৰ অবজাৰ্ভ কৰা হয় অপশ্যন নম্বৰ ডি তাৰপাছত চাওক ছয় নম্বৰত দিয়া আছে যে আমাৰ হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আমাৰ ভাৰতৰ ফাৰ্ষ্ট প্ৰেচিডেণ্ট কোন আছিলে তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আমাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ঠিক আছে অপশ্যন নম্বৰ বি তো ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আমাৰ ভাৰতৰ ফাৰ্ষ্ট প্ৰেচিডেণ্ট আছিলে তাৰপাছত সাত নম্বৰত দিয়া আছে যে উইচ ইণ্ডিয়ান কিং ৱাজ অলছো ন'ন এজ নেপলিয়ন অফ ইণ্ডিয়া তো ভাৰতৰ কোনখন ৰজাক আমাৰ নেপলিয়ন অফ ইণ্ডিয়া বুলি কোৱা হয় তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আমাৰ সমুদ্ৰগুপ্তাক ঠিক আছে সমুদ্ৰগুপ্তাক আমাৰ নেপলিয়ন অফ ইণ্ডিয়া বুলি কোৱা হয় তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আমাৰ অপশ্যন নম্বৰ ডি সমুদ্ৰগুপ্তা তাৰপাছত চাওক আঠ নম্বৰ দিয়া আছে যে আমাৰ হু ডিস্কভাৰ্ড দ্য চাউথ প'ল তো চাউথ প'লক কোনে ডিস্কভাৰ কৰিছিলে তো এইটো কৰিছিলে আমাৰ অমন্ত সেন ঠিক আছে অমন্ত সেন অপশ্যন নম্বৰ এ তাৰপাছত চাওক ন নম্বৰ দিয়া আছে যে দ্য ছেকেণ্ড বেটেল অফ পানীপথ ৱাজ ফট বিটুইন তো ছেকেণ্ড বেটেল অফ পানীপথ এইটো কাৰ কাৰ মাজত হৈছিলে তো এইটো হৈছিলে আমাৰ আকবৰ আৰু হিমুৰ মাজত অপশ্যন নম্বৰ এ আৰু ছেকেণ্ড বেটেল অফ পানীপথ আমাৰ এইটো কেতিয়া হৈছিলে এইটো হৈছিলে আমাৰ 1556ত ঠিক আছে ছেকেণ্ড বেটেল অফ পানীপথ আৰু ফাৰ্ষ্ট বেটেল অফ পানীপথ হৈছিলে আমাৰ 1526ত ঠিক আছে ফাৰ্ষ্ট বেটেল অফ পানীপথ হৈছিলে আমাৰ 1526ত আৰু ছেকেণ্ড বেটেল অফ পানীপথ হৈছিলে আমাৰ 1556ত ঠিক আছে চনকেইটা মনত থ'ব তাৰপাছত চাওক দহ নম্বৰ দিয়া আছে আমাৰ দ্য য়ন্দবু ট্ৰিটি ৱাজ চাইন ইন 1826 বিটুইন তো য়ন্দবু ট্ৰিটি আমাৰ চাইন হৈছিলে 1826ত ঠিক আছে তো ইয়াত সুধিছে যে এইটো কাৰ কাৰ মাজত হৈছিলে এই চাইনটো এই ট্ৰিটিটোৰ চাইন আমাৰ কাৰ কাৰ মাজত হৈছিলে
তো এটো হৈছিল আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মিছৰ মাজত ঠিক আছে ইষ্ট ইণ্ডিয়া কোম্পানী আৰু বাৰ্মিছৰ মাজত আমাৰ ইয়েণ্ডাবো ট্ৰিটি আমাৰ সাইন হৈছিল অপচন নম্বৰ বি তাৰপিছত 11 নম্বৰ দিয়া আছে যে ইকোলজি ইজ দ্য ষ্টাডি অফ তো ইকোলজিৰ ষ্টাডিটো কি বুলি কোৱা হয় ঠিক আছে এনভাইৰনমেণ্ট মানে এনভাইৰনমেণ্টক লৈ কিনে যিটো ষ্টাডি কৰা হয় এইটোক ইকোলজি বুলি কোৱা হয় ঠিক আছে ইকোলজিৰ ষ্টাডিটোক আমাৰ এনভাইৰনমেণ্ট বুলি কোৱা হয় তাৰপিছত 12 নম্বৰ দিয়া আছে যে মনজিত বাবা ৱাজ এছ'চিয়েটেড উইথ তো মনজিত বাবা এইটো কিহৰ লগত জড়িত আছে এইটো আছে আমাৰ পেইণ্টিঙৰ লগত ঠিক আছে অপশ্যন নম্বৰ ডি তাৰপিছত 13 নম্বৰ দিয়া আছে যে দ্য ফাৰ্ষ্ট কমনৱেলথ গেম ৱেয়াৰ হেল্ড ইন দ্য ইয়াৰ তো ফাৰ্ষ্ট কমনৱেলথ গেম আমাৰ কোনটো চনত হৈছিলে তো এইটো হৈছিলে আমাৰ 1930 অপশ্যন নম্বৰ এ ঠিক আছে 1930 তাৰপিছত 14 নম্বৰ দিয়া আছে যে হোৱাট ইজ দ্য চাইণ্টিফিক নেম অফ নেশ্যনেল এনিমেল টাইগাৰ অফ ইণ্ডিয়া তো আমাৰ নেশ্যনেল এনিমেল টাইগাৰ ইয়াৰ আমাৰ চাইণ্টিফিক নেমটো কি হয় ঠিক আছে তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব আমাৰ পেন্থেৰা টাইগ্ৰেছ ঠিক আছে পেন্থেৰা টাইগ্ৰেছ অপশ্যন নম্বৰ বি তো টাইগাৰৰ আমাৰ চাইণ্টিফিক নেম হ'ল আমাৰ পেন্থেৰা টাইগ্ৰেছ অপশ্যন নম্বৰ বি তাৰপিছত চাওক আজিৰ শেষৰ প্ৰশ্নটোলৈ আহিছোঁ 15 নম্বৰ উইচ চিটি ইজ কল্ড দ্য চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি তো চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি কোনটো চিটি কোৱা হৈছিলে তো এইটো কোৱা হৈছিলে আমাৰ পাৰাগ জ্যোতিষপুৰক ঠিক আছে অপশ্যন নম্বৰ এ তো আজিৰ ভিডিঅ'টো আমি ইয়াতে শেষ কৰোঁ ঠিক আছে ধন্যবাদ